গুড মৰ্ণিং ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ লগত নৱম শ্ৰেণীৰ প্ৰথমটি লেচন দা ফান দে হেড পাৰ্টিৰ কুৱেশ্যন আনচাৰখিনি আলোচনা কৰিম। গতিকে তোমালোকে ভিডিঅ'টো চাই ইয়াৰ কুৱেশ্যন আনচাৰখিনি বহীত নোট কৰি লোৱা। চ' প্ৰথম কুৱেশ্যনটো আছিল যে হাউ অ'ল্ড আৰ মাৰ্গি এণ্ড টমি, যে মাৰ্গি আৰু টমিৰ বয়স কিমান আছিল। আনচাৰ, মাৰ্গি ৱাজ 11 ইয়াৰ্ছ অ'ল্ড হোৱাইল টমি ৱাজ 13, যে মাৰ্গিৰ বয়স 11 বছৰ আৰু টমিৰ বয়স 13 বছৰ আছিল। কুৱেশ্যন নম্বৰ 2, হোৱাট ডিড মাৰ্গি ৰাইট ইন হাৰ ডায়েৰী, মাৰ্গিয়ে তাইৰ দিনলিপিত কি লিখিছিল। আনচাৰ, ইন হাৰ ডায়েৰী, তেওঁৰ দিনলিপিত, মাৰ্গি ৰ'ট ডেট, মাৰ্গিয়ে লিখিছিল, টমি হেড ফাউণ্ড এ ৰিয়েল বুক অন ডেট ডে, যে সেইদিনাখন টমিয়ে এখন প্ৰকৃত কিতাপ পাইছিল। কুৱেশ্যন নম্বৰ 3, হেড মাৰ্গি ইভাৰ চিন এ বুক বিফৰ, মাৰ্গিয়ে আগতে কিতাপ প্ৰত্যক্ষ কৰিছিল নে, অৰ্থাৎ মাৰ্গিয়ে আগত কিতাপ দেখিছিল নে। আনচাৰ, নো, নহয়। মাৰ্গি হেড নেভাৰ চিন ছাচ এ ৰিয়েল বুক বিফৰ, যে মাৰ্গিয়ে ইয়াৰ আগত এনেকুৱা প্ৰকৃত কিতাপ দেখা পোৱা নাছিল। কুৱেশ্যন নম্বৰ 4, হোৱাট থিংছ এবাউট দ্য বুক ডিড চি ফাইণ্ড ষ্ট্ৰেঞ্জ, যে কিতাপৰ বিষয়ে তেওঁ কিহৰ বাবে আশ্চৰ্যকৰ হৈছিল, অৰ্থাৎ কি দেখি পেলাই তেওঁ আশ্চৰ্য হৈছিল। আনচাৰ, মাৰ্গি ফাউণ্ড টু থিংছ ষ্ট্ৰেঞ্জ এবাউট দ্য বুক, মাৰ্গিয়ে কিতাপটো দেখা পাই দুটা আচৰিত বস্তু লক্ষ্য কৰিছিল। ফাৰ্ষ্টলি, প্ৰথমটো হ'ল দ্য ৱৰ্ডছ ষ্টুড ষ্টিল অন দ্য পেজ ইনষ্টিড অফ মুভিং এজ দে ডিড অন এ স্ক্ৰীন, যে প্ৰথমটো হ'ল যে কম্পিউটাৰৰ স্ক্ৰীণত আখৰবোৰ যেনেকৈ লৰচৰ কৰা কিতাপৰ পাতত তেনেকৈ লৰচৰ কৰাৰ পৰিৱৰ্তে আখৰবোৰ স্থিৰ হৈ থাকে। এণ্ড আৰু ছেকেণ্ডলি, দ্বিতীয়টো হ'ল হোৱেন দে টাৰ্ণ্ড বেক টু দ্য পেজ বিফৰ, যেতিয়া তেওঁলোকে পাত লুটিয়াই পিছলৈ যায়, ইট অলৱেজ হেড দ্য ছেম ৱৰ্ড অন ইট ডেট ইট হেড দ্য ফাৰ্ষ্ট টাইম দে ৰিড ইট, সেই আখৰবোৰ কিন্তু একে থাকি যায়, প্ৰথমতে তেওঁলোকে যেনেকৈ পঢ়িছিল ঠিক একেদৰে আখৰবোৰ একে থাকি যায়, পৰিৱৰ্তন হৈ নাযায়। কুৱেশ্যন নম্বৰ 5, হোৱাট ডু ইউ থিংক এ টেলিবুক ইজ, যে এখন টেলিবুক মানে কি বুলি বুজি পোৱা। আনচাৰ, এ টেলিবুক ইজ এ ডিজিটেলাইজড বুক ডেট কেন বি ৰিড অন দ্য টেলিভিশ্যন অৰ কম্পিউটাৰ স্ক্ৰীন, যে যিবোৰ আমি কম্পিউটাৰ স্ক্ৰীণ বা টেলিভিশ্যনৰ স্ক্ৰীণত যিবোৰ কিতাপ আমি পঢ়িবলৈ পাওঁ সেইবোৰকে টেলিবুকছ বুলি কোৱা হয়। কুৱেশ্যন নম্বৰ 6, হোৱেৰ ৱাজ মাৰ্গিছ স্কুল, মাৰ্গিৰ বিদ্যালয় ক'ত আছিল। ডিড শ্বি হেভ এনি ক্লাছমেটছ, তাইৰ কোনো সহপাঠী আছিল নে। আনচাৰ, মাৰ্গিছ হোম এণ্ড স্কুল ৱেৰ ইন দ্য ওৱান এণ্ড ছেম প্লেচ, যে মাৰ্গিৰ স্কুল আৰু তেওঁৰ ঘৰ একেটা একেখন ঠাইতে আছিল। এ স্কুল ৰুম ইন হাৰ হোম কনষ্টিটিউটেড হাৰ স্কুল এণ্ড এ মেকানিকেল ৰবট হাৰ টিচাৰ, যে এখন ৰুমক, তেওঁলোকৰ ঘৰৰ এখন ৰুমকে তেওঁ স্কুল হিচাপে স্থাপন কৰিছিল আৰু এজন ৰবটিক টিচাৰ তেওঁৰ স্কুলৰ শিক্ষক আছিল। নো, মাৰ্গি ডিড নট হেভ এনি ক্লাছমেট, নহয়, মাৰ্গিৰ কোনো সহপাঠী নাছিল। কুৱেশ্যন নম্বৰ 7, হোৱাট ছাবজেক্ট ডিড মাৰ্গি এণ্ড টমি লাৰ্ণ, মাৰ্গি আৰু টমিয়ে কি কি বিষয় শিকিছিল। আনচাৰ, মাৰ্গি এণ্ড টমি লাৰ্ণড ডিফাৰেণ্ট ছাবজেক্টছ, মাৰ্গি আৰু টমিয়ে বিভিন্ন ৰকমৰ বিষয় পঢ়িছিল, ছাচ এজ এৰিথমেটিক্স, পাটীগণিত, জিঅ'গ্ৰাফি, হিষ্টৰী এণ্ড ইংলিছ। তাৰপিছত চোৱা 2-1, আই উড নট থ্ৰ' ইট এৱে, মই ইয়াক দলিয়াই দিব নোৱাৰোঁ। হু ছেজ দিছ ৱৰ্ড, কোনে এই উক্তিটো ব্যক্ত কৰিছিল, কোনে কৈছিল কথাষাৰ। আনচাৰ,
I would not throw it away. মই ইয়াক দলিয়াই দিব নোৱাৰোঁ. Tommy said this. এই কথাকাৰ টমিয়ে কৈছিল. Number two, what does it refer to? ইয়াত it মানে কি বুজোৱা হৈছে বা কিহক বুজোৱা হৈছে. Answer, it refers to Tommy's television screen. ইয়াত it শব্দটোৱে টমিৰ টেলিভিশ্যনৰ টিভিৰ পৰ্দাটোৰ কথা কোৱা হৈছে. Three, what is it being compared with by the speaker? বক্তাৰ দ্বাৰা ইয়াত it বুলি কিহক তুলনা কৰা হৈছে, অৰ্থাৎ itক কিহৰ সৈতে তুলনা কৰা হৈছে. Answer, Tommy compares the television screen with its millions of e-books to the paper book he held in his hand. অৰ্থাৎ টমিয়ে তেওঁৰ টেলিভিশ্যনৰ পৰ্দাটোক মিলিয়নছ অফ ই বুকছৰ লগত তুলনা কৰিছিল. তাৰপিছত দুই নম্বৰ, শ্বিয়'ৰ দে হেড এ টিচাৰ বাট ইট ৱাজ নট এ ৰেগুলাৰ টিচাৰ, ইট ৱাজ এ মেন। যে সিহঁতৰ নিশ্চয় এজন শিক্ষক আছিল, কিন্তু এই যে সেই শিক্ষকজন ৰেগুলাৰ সাধাৰণ শিক্ষক নাছিল, তেখেত এজন মানুহ আছিল। কুৱেশ্যন নম্বৰ ওৱান, হু ডাজ দে ৰেফাৰ টু, দে বুলি কিহক নিৰ্দেশ কৰা হৈছে। আনচাৰ, দে ৰেফাৰ্চ টু দ্য চিলড্ৰেন অফ আৱাৰ পেৰেণ্টছ আৱাৰ প্ৰেজেণ্ট টাইম। দে বুলি আমাৰ এতিয়াৰ বৰ্তমানৰ ল'ৰা ছোৱালীবোৰক বুজোৱা হৈছে। হু গ' টু স্কুলছ এণ্ড আৰ টট বাই হিউমেন টিচাৰ, যিসকল স্কুললৈ যায় আৰু এজন মানৱ শিক্ষকৰ দ্বাৰা তেওঁলোকক পাঠদান দিয়া হয়। দুই নম্বৰ, হোৱাট ডাজ ৰেগুলাৰ মিন হিয়াৰ, ইয়াত ৰেগুলাৰৰ দ্বাৰা কিহক বুজোৱা হৈছে, অৰ্থাৎ ৰেগুলাৰ বুলি যে শব্দটো আছে এই শব্দটোৱে কিহক বুজাইছে। আনচাৰ, ৰেগুলাৰ ইজ এ ৰেফাৰেঞ্চ টু দ্য কমন মেকানিকেল টিচাৰ হু দ্য চিলড্ৰেন টমি এণ্ড মাৰ্গি ৱেৰ ভেৰি ইউজ হেভিং চিন এণ্ড বেং টট বাই দেম ৰেগুলাৰলি। ইয়াত ৰেগুলাৰ বুলি টমি মাৰ্গি আৰু তেওঁলোকৰ সেই সময়ৰ ল'ৰা ছোৱালীবোৰক যিজন শিক্ষকে কম্পিউটাৰত ৰেগুলাৰলি পাঠদান দিয়ে সেইজন শিক্ষকৰ কথা বুজোৱা হৈছে। কুৱেশ্যন থ্ৰী, হোৱাট ইজ ইট কণ্ট্ৰাষ্টেড উইথ, যে ইটক ইয়াত কিহৰ লগত তুলনা কৰা হৈছে। আনচাৰ, ইট দ্য হিউমেন টিচাৰ অফ টুডে ইজ কণ্ট্ৰাষ্টেড কণ্ট্ৰাষ্টেড উইথ দ্য মেকানিকেল ৰবটিক টিচাৰ ডেট আৰ দ্য অৰ্ডাৰ অফ দ্য ডে ডিউৰিং টমি এণ্ড মাৰ্গিছ টাইম ইন দ্য ইয়াৰ 2157। অৰ্থাৎ ইয়াত এজন মানুহ আজি যুগৰ মানৱ শিক্ষকৰ সৈতে মাৰ্গি আৰু টমিৰ দিনৰ সেই মেকানিকেল টিচাৰৰ লগত কি কৰা হৈছে, তুলনা কৰা হৈছে। হোৱাট কাইণ্ডছ অফ টিচাৰ্ছ ডিড মাৰ্গি এণ্ড টমি হেভ, মাৰ্গি আৰু টমিৰ কেনেধৰণৰ শিক্ষক আছিল। আনচাৰ, টমি এণ্ড মাৰ্গি হেড মেকানিকেল টিচাৰ, টমি আৰু মাৰ্গিৰ মেকানিকেল টিচাৰ আছিল ডেট ৱেৰ প্ৰগ্ৰেম স্পেচিয়েলি, যিসকলনি বিশেষভাৱে আঁচনি প্ৰস্তুত কৰিছিল একৰ্ডিং টু দিয়াৰ মেণ্টেল কেপাবিলিটিজ। মাৰ্গি আৰু টমিৰ মানসিক যোগ্যতাৰ ওপৰত ভিত্তি কৰি পেলাই তেওঁলোকে বিশেষ ধৰণৰ প্ৰগ্ৰেম আঁচনি প্ৰস্তুত কৰিছিল। দে হেড স্ক্ৰীণছ ডেট ডিছপ্লেড লেছনছ এণ্ড কুৱেশ্যনছ, তেওঁলোকৰ কম্পিউটাৰৰ পৰ্দাবোৰত পাঠবোৰ ওলাইছিল আৰু তাত কুৱেশ্যনবোৰ ওলাইছিল এণ্ড slots for students to insert their homework in, aro computer ot eta slot asil aro hei slot ot teoluke homework kini bharai dibologia hoisil. Question number 2, why did Margie's mother send for the country inspector? Margir make country inspector kio mati pothiaisil. Answer to hobo, Margie's mechanical teacher had been giving her test after test in geography. যে মাৰ্গিৰ সেই মেকানিকেল টিচাৰজনে
টেষ্টৰ উপৰিও টেষ্ট জিঅ'গ্ৰাফিৰ ওপৰত টেষ্টৰ ওপৰতো টেষ্ট দিয়া আছিল এণ্ড চি হেড বিন পাৰফৰ্মিং পুৰলি ইন দেম আৰু মাৰ্গীয়ে সেইবোৰত তেওঁৰ মানে ৰিজাল্টটো বেয়া কৰি আছিল দিছ লেট মাৰ্গীছ মাদাৰ টু চেণ্ড ফৰ দ্য কাউণ্ট্ৰি ইনস্পেক্টৰ চ' হি কুড চেক দ্য ৰিজন আৰু সেইবাবে মাৰ্গীৰ মাকে কাউণ্ট্ৰি ইনস্পেক্টৰজনক মাতি পঠিয়াইছিল যাতে তেওঁ ইয়াৰ কাৰণটো বিচাৰি উলিয়াব পাৰে কিয় মাৰ্গীয়ে বাৰে বাৰে পৰীক্ষাত ৰিজাল্ট বেয়া কৰি আছিল হোৱাট ডিড হি ডু তেওঁ কি কৰিছিল অৰ্থাৎ সেই কাউণ্ট্ৰি ইনস্পেক্টৰজন আহি পেলাই কি কৰিছিল আনচাৰ দ্য কাউণ্ট্ৰি ইনস্পেক্টৰ স্মাইল্ড এট মাৰ্গী এণ্ড গেভ হাৰ এন এপল কাউণ্ট্ৰি ইনস্পেক্টৰজনে মাৰ্গীলৈ চাই হাঁহিছিল আৰু এটা আপেল দিছিল দেন ইউজিং হিজ বক্স এণ্ড টুলছ হি টুক মাৰ্গীছ টিচাৰ এপাৰ্ট তাৰপিছত তেওঁৰ মাৰ্গীৰ টিচাৰটো একাষৰীয়া কৰি আনি পেলাই তেওঁৰ ই বক্সৰ পৰা টুলছ উলিয়াই এডজাষ্টেড দ্য ছেটিং ফৰ দ্য জিঅ'গ্ৰাফি ছেক্টৰ এণ্ড পুট দেম টুগেডাৰ এগেইন জিঅ'গ্ৰাফি ছেক্টৰটো তেওঁ কি কৰিছিল আকৌ নতুনকৈ এডজাষ্ট কৰি পেলাই মাৰ্গীৰ কাৰণে দিছিল কুৱেশ্যন ফ'ৰ হোৱাই ৱাজ মাৰ্গী ডুয়িং বেডলি ইন জিঅ'গ্ৰাফি মাৰ্গীয়ে ভূগোলত কিয় বেয়া প্ৰদৰ্শন কৰিছিল হোৱাট ডিড দ্য কাউণ্ট্ৰি ইনস্পেক্টৰ ডু টু হেল্প হাৰ কাউণ্ট্ৰি ইনস্পেক্টৰে তাইক সহায় কৰাৰ বাবে কি কৰিছিল আনচাৰ দ্য জিঅ'গ্ৰাফি ছেক্টৰ অফ হাৰ টিচাৰ ৱাজ প্ৰগ্ৰেমড ফাষ্টেড এণ্ড টু মোৰ এডভান্স ছেটিং দেন মাৰ্গী কুড কম্প্ৰেহেণ্ড অৰ্থাৎ তেওঁৰ শিক্ষকজনে জিঅ'গ্ৰাফি ছেক্টৰজন ছেক্টৰটো মাৰ্গীৰ বুজি পোৱাতকৈ অলপ এডভান্স হিচাপে তেওঁ ছেটিং কৰি দিছিল এডভান্স আৰু দ্ৰুতভাৱে ছেটিং কৰি থৈছিল চ' হি কিপ্ট গিভিং হাৰ টাফ টেষ্ট আৰু সেইবাবে তেওঁৰ মেকানিকেল টিচাৰজনে তেওঁক টান টান পৰীক্ষা লৈ আছিল এজ এ ৰিজাল্ট চি ফেইল্ড টু কিপ আপ এণ্ড ডিড বেডলি ইন জিঅ'গ্ৰাফি আৰু তাৰ ফলস্বৰূপে মাৰ্গীয়ে তেওঁৰ পৰীক্ষাবোৰত বাৰে বাৰে বেয়া কৰি আছিল তাৰপিছত দ্য কাউণ্ট্ৰি ইনস্পেক্টৰ কাৰেক্টেড দ্য প্ৰগ্ৰেমিং এণ্ড ছেট দ্য ফেচ অফ দ্য জিঅ'গ্ৰাফি ছেকশ্যন টু এ লেভেল মোৰ চুইটেবল ফৰ মাৰ্গীছ এজ তাৰপিছত কাউণ্ট্ৰি ইনস্পেক্টৰজনে মাৰ্গীৰ সেই টিচাৰজনক অৰ্থাৎ মাৰ্গীৰ কম্পিউটাৰটোক মাৰ্গীৰ মানে চুইটেবল হোৱাকৈ মাৰ্গীৰ কাৰণে উপযুক্ত হোৱাকৈ সেইটোক কি কৰিছিল গিয়াৰটো কমাই দিছিল তাৰ লেভেলটো কমাই পেলাই তাক কি কৰিছিল ছেটিং কৰি দি থৈ গৈছিল কুৱেশ্যন নম্বৰ ফাইভ হোৱাট হেড ৱান্স হেপেন টু টমিছ টিচাৰ টমিৰ শিক্ষকৰ এবাৰ কি হৈছিল আনচাৰ টমিছ টিচাৰ হেড ৱান্স চাফাৰ্ড ফ্ৰম চাম কাইণ্ড অফ পচিবল প্ৰগ্ৰেমিং ইৰৰ যে এবাৰ টমিৰ মেকানিকেল টিচাৰজন কিছুমান সাম্ভাব্য প্ৰগ্ৰেম ক্ৰিয়েট কৰাৰ ক্ষেত্ৰত প্ৰব্লেম হৈছিল ইৰৰ মানে খেলি মেলি দেখা দিছিল এণ্ড দ্য এণ্টায়াৰ হিষ্টৰী ছেকশ্যন হেড ব্লেংকড আউট আৰু সেইবাবে তেওঁৰ হিষ্টৰী ছেকশ্যনৰ যিটো পাৰ্ট আছিলে সেইবোৰ যেতিয়া কম্পিউটাৰত অন কৰিছিলে স্ক্ৰীণত একো ওলোৱা নাছিল সকলো ব্লেংক খালী হৈ আছিল চ' দ্য মেকানিকেল টিচাৰ ৱাজ টেকেন এৱে ফৰ এ হোল মন্থ এণ্ড ৰিপেয়াৰ্ছ ৱেৰ মেড অন হিম আৰু সেইবাবে সেই মেকানিকেল টিচাৰজন অৰ্থাৎ তেওঁৰ কম্পিউটাৰটো কি কৰিছিল এবাৰ কাউণ্ট্ৰি ইনস্পেক্টৰজনে লৈ গৈছিল এমাহৰ বাবে আৰু তাত নি পেলাই এইটো ঠিক ঠাক কৰি দিছিল ছয় নম্বৰ ডিড মাৰ্গী হেভ ৰেগুলাৰ ডেইজ এণ্ড আৱাৰ্ছ ফৰ স্কুল ইফ চ' হোৱাই মাৰ্গীৰ বিদ্যালয়ৰ বাবে নিয়মীয়াকৈ সময় নিৰ্ধাৰণ কৰা হৈছিলনে যদি এনে কৰা হৈছিল তেন্তে ইয়াৰ কাৰণ কি আছিল আনচাৰ Yes, Margie had regular days and hours for school. যে হয় মাৰ্গীৰ স্কুলৰ কাৰণে নিয়মীয়াকৈ সময় নিৰ্ধাৰণ কৰা হৈছিল বিকজ কাৰণ হাৰ মাদাৰ বিলিভড ডেট তেওঁৰ মাকে বিশ্বাস কৰিছিল লিটল গাৰ্ল লাইক মাৰ্গী লাৰ্ণ্ড বেটাৰ ইফ দে ষ্টাডিড এট ৰেগুলাৰ আৱাৰ্ছ যদি মাৰ্গীৰ নিচিনা সৰু ল'ৰা ছোৱালীবোৰে ৰেগুলাৰ নিয়মিতভাৱে সময়মতে পঢ়ি যায় তেন্তে বেছি শিকে বুলি তাৰ মাকৰ বিশ্বাস আছিল সাত নম্বৰ হাউ দ্য ষ্টমি ডেছক্ৰাইব দ্য অল্ড কাইণ্ড অফ স্কুল টমিয়ে পুৰণি বিদ্যালয়ৰ পুৰণি ধৰণৰ বিদ্যালয়ক কেনেকৈ বৰ্ণনা কৰিছিল
Answer. Tommy described the old kind of schools as one existing centuries ago. The Hatabdi Agot of Stapito was Toka Schoolboro Baker Tolnia Tommy described Kurise another as where children from different houses got together in a building called school. To be taught by a man je bibhinno ghoror lora swali bur school namor ekon building ot ekotrito hoy ejon manob shikshakor dara telokok padan korua hoisil who gave them homework and asked question aru jijone telokok homework disil aru prashna ho disil for margi and tommy this was different from what they were used to and they find it very strange aru margi aru tomir karone etu asorit asil ek ananno asil jehetu teoluke enedore school pua na asil aru he karone teoluke ebur dekhi pela ebur kotha huni pela asorit hoisil question number 8 how does he describe the old kind of teachers हि पुरनी धरणर शिक्षकसकलक केनेदरे वर्णना करिसिल आन्सार टमी डेस्क्राइब्स द ओल्ड काइंड ऑफ टीचर्स एज नॉट रेगुलर टीचर्स फॉर हिम ए रेगुलर टीचर वाज ए मेकानिकल रोबोट टमीर मते हे पुरनी शिक्षकजन एजन साधारण शिक्षक ना आसिल तेर मते साधारण शिक्षकजन हल मेकानिकल रोबोट टीचरजन he thus find it abnormal aru that the old teachers were humans aru etu te o hamajancho anubhav korisil je puroni shikshak hokol ki asil eku eku jon manob asil kintu etu teor karone olop o hamajancho asil he explained to margi to margi logot barnana korisil that they were men je he hokol manu asil who taught the boys and girls যেসকলে সেই ল'ৰা ছোৱালীবোৰক শিকাইছিল আস্কড কুৱেশ্যনছ আৰু প্ৰশ্ন সুধিছিল এণ্ড অলছো গেভ হোমৱৰ্ক আৰু তেওঁলোকক সুগৃহ কৰ্ম দিছিল গতিকে এই কথাটো অৰ্থাৎ তেওঁলোকৰ শিক্ষক যিহেতু মেকানিকেল টিচাৰ একো একোটা কম্পিউটাৰ আৰু পুৰণি যুগত শিক্ষকসকল কি আছিল মানুহ আছিল আৰু এই কথাটোৱে তেওঁলোকৰ অসামঞ্জস্য আছিল এনেদৰে তেওঁ পুৰণি শিক্ষকসকলক বৰ্ণনা কৰিছে গতিকে আজি এই পাঠৰ বিষয়বস্তু এইখিনিয়ে কুৱেশ্যন আনচাৰ আলোচনা কৰিবলগীয়া আছিল এইখিনিয়ে গতিকে তোমালোকে এইখিনি বহীত নোট কৰি লোৱা আৰু যদি তোমালোকৰ কোনোবাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা লাইক এটা কৰিবা আৰু কমেণ্ট দিবা থেংক ইউ ভেৰি মাছ